মাজবাটত 172 কেজি ভাং জব্দ। উদালগুৰি জিলাৰ মাজবাট আৰক্ষীয়ে নিশা অভিযান চলাই বৃহৎ পৰিমাণৰ ভাং জব্দ কৰিবলৈ সমৰ্থ হয়। জানিব পৰা মতে নিশা মাজবাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সঞ্জয় কুমাৰ দুবে আৰু লালপানী আৰক্ষী চকীৰ IC প্ৰণৱ বৰুৱাৰ নেতৃত্বত যোৱা এটা আৰক্ষীৰ দলে গোপন সূত্ৰৰ খবৰ ভিত্তিত অসম অৰুণাচল সীমান্ত এলেকাৰ নিজৰা চেণ্টাৰ নিকটৱৰ্তী ঘন জংঘলৰ মাজত অভিযান চলাই 172 কেজি ভাং জব্দ কৰিবলৈ সক্ষম হয়। উল্লেখ যে উক্ত অঞ্চলত আৰক্ষী প্ৰৱেশৰ উমান পাই ভাং ব্যৱসায়ীসকল আন্ধাৰৰ সুযোগ লৈ পলায়ন কৰে। পিছত মাজবাট আৰক্ষীয়ে ভাংখিনি মাজবাট থানালৈ লৈ আহে আৰু 79/23 নম্বৰত কেছ এটা ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে। ভাংখিনিৰ আনুমানিক মূল্য 20 লাখ টকা হ'ব বুলি আৰক্ষীয়ে জানিবলৈ দিয়ে। এই ঘটনাৰ সম্পৰ্কত আৰক্ষীয়ে বৃহস্পতিবাৰে 1 বজাত সাংবাদিকক জনাইছে।